Hello everyone, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই অতি সহজভাৱে ঘৰতেনো কেনেকৈ চিংৰা বনাব পাৰি তাকে আপোনালোকক অকনমান দেখুৱাব বিচাৰিছো। আশা কৰো আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। চিংৰা বনাবৰ বাবে মই এটা বাটিত চাহ খোৱা কাপৰ জোখাৰে 2 কাপ ময়দা লৈছো। তাতে কেইটামান কালজিৰা দি দিছো, সোৱাদ অনুযায়ী আধা চামুচ নিমখ দিছো আৰু এইখিনি মই ভালদৰে মোহাৰি লৈছো। এতিয়া তাতে মই অলপমান ৰিফাইন তেল দি দিছো। ৰিফাইন তেলটো অলপ খৰকৈ দিব লাগে, তেতিয়াহে চিংৰাটো ফসফসিয়া হয়। এতিয়া মই আকৌ হাতেৰে এনেদৰে মোহাৰি লৈছো। এনেদৰে মোহাৰি মুঠিটো ৰুৱা যেন দেখিছো আৰু তেতিয়াই মই কুহুমীয়া গৰম পানী লৈ ময়দাখিনি এনেদৰে মোহাৰি মঠি লৈছো। চিংৰা বনাবৰ বাবে ডোটো বেছি মঠিব নালাগে, অলপমান মঠিলেই হৈ যাব। এতিয়া মই চিংৰাৰ ষ্টাফিংছৰ বাবে কেইটামান গোটা জিৰা আৰু গোটা ধনিয়া এনেদৰে খুন্দি লৈছো আৰু এখন কেৰাহীত অলপমান মিঠাতেল দিছো আৰু এইখিনি মই অলপ ভাজি লৈছো আৰু তাতে ৰুকি লোৱা আদা অকনমান দিছো আৰু অকনমান জিৰা গুৰি দিছো। এতিয়া এইখিনি মই গেছৰ ফ্লেমটো লো কৰি অলপ সময়ভাৱে ভাজি লৈছো আৰু তাতে আধা চামুচ হালধিও দিছো, সোৱাদ অনুযায়ী অকনমান নিমখ দিছো আৰু লগতে আগতে বইল কৰি থোৱা আলু অলপমান হাতেৰে এনেদৰে পিটিকি দি দিছো। এতিয়া এইখিনি মই ভালদৰে লৰাই লৈছো। এইখিনি লৰাই লোৱাৰ পাছতে ইয়াত মই বইল কৰি থোৱা মটৰ অলপো দি দিছো। এইখিনি কিছু সময় মই ভাজি লৈছো লৰাই। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি থৈছো আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিছো। এতিয়া আগতে মঠি থোৱা ময়দাৰ ডোটো মই আকৌ অলপমান মঠি লৈছো। চিংৰাৰ বাবে ডোটো বেছি কোমলো হ'ব নালাগে আৰু বেছি টানো হ'ব নালাগে, অলপ মিডিয়াম সাইজতে থাকিব লাগে। এতিয়া মই এইখিনি কেইটামান লাডু কৰি লৈছো আৰু ৰুটি বেলাৰ দৰে এটা এটাকৈ মই এইখিনি ভালদৰে বেলি যাম। এয়া দেখিছেনে, ৰুটি বেলাৰ দৰে মই বেলি লৈছো। ৰুটিটো অলপ দীঘলকৈ বেলিব লাগে, তেতিয়া চিংৰাটোৰ শেপ দিবলৈ ভাল হয়। এতিয়া এখন চুৰি কটাৰীৰ সহায়ত মই ৰুটি দুটা চিট কৰি লৈছো আৰু এই সাইডে মই অলপমান পানী লগাই লৈছো আৰু এনেদৰে শেপ দি দিছো। আৰু মাজৰ অংশখিনি মই এনেদৰে হেঁচা মাৰি দিছো আৰু ইয়াৰ ভিতৰত এতিয়া মই ষ্টাফিংছখিনি ভৰাই দিম। এয়া দেখিছে, চামুচ এখনেৰে মই এচামুচ ভৰাই দিছো আৰু এনেদৰে মুখখন বন্ধ কৰি দিছো। এনেদৰে মই এটা এটাকৈ কেইবাটাও চিংৰা বনাই ললো। এতিয়া মই এইখিনি ভাজিবলৈ এখন গেছত কেৰাহী পাতি দিছো আৰু তাতে অলপমান ৰিফাইন তেল দি তেলখিনি অলপমান কম গৰম হওঁতেই চিংৰাখিনি দি দিছো আৰু একেবাৰে লো ফ্লেমত মই এইখিনি ভাজি লৈছো। এয়া দেখিছেনে, প্ৰথমখিনি চিংৰা মোৰ ভাজি লোৱা হৈ গ'ল। আকৌ এতিয়া বাকি চিংৰাখিনিও দি দিছো। এনেকৈ মই গোটেইখিনি চিংৰা বনাই ললো। আজি মোৰ চিংৰা বনোৱাৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে
যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব